মোৰ এই হিয়াখনি জেতুকা পাতৰ দৰে সেউজীয়া বননিৰ বৰণেৰে ঢকা অন্তৰ জ্বলোৱা ছবি, অতীতৰ স্মৃতিলৈ বুকুৰ তেজেৰে আছে অন্তৰতে অঁকা। কতজন কাষলৈ কতভাৱে আহি মোৰ তোলাই হিয়াত মোৰ সকৰুণ টান শূন্যত বিয়পি পৰি শূন্যতে যায় মাৰ ভাগ্যহীন জীৱনৰ সুৰহীন গান। বিষাদ বিননি মোৰ গুজৰি গুমৰি উঠে, হ'ব পাৰে ইও এটি সপোনৰ ৰেখা। সপোনৰ শেষ হ'লে মোহজাল আঁতৰিলে দুনাই এনেকুৱাভাৱে দিবা জানো দেখা। জীৱনৰ আঁৰতেই আছো মই সংসাৰত ছায়া মাথো কায়াহীন বিফল বাসনা। উতাই বুৰাই সোঁতে টানি লৈ ফুৰে মোক প্ৰেমৰ মধুৰ ছবি অলিক কল্পনা। অনাদৰ অৱহেলা সকলো গোটাই লৈ ৰসময় জীৱনৰ কুসুম কানন। ই যে মোৰ কপালত বিধিৰ নিথুৰ লেখা, এ মোৰ জীৱনৰ কাইটিয়া বন। নিৰলে থাকিম বুলি সাজিছো ইয়াতে পজা, দাঁতিয়ে দি বৈ যায় পাহৰণি নৈ। ধুনীয়া জোনাক ৰাতি বহি তাৰ পাৰতে শুনাম জীৱন গীতি বিনখনি লৈ। আকুল উদাস সুৰে উঠিব জগত জুৰি গভীৰ বেদনা ৰাখি অন্তৰ মাজৰ নেলাগে চেনেহ কাৰো নিবিচাৰ হুমনীয়া সাগৰতে মাৰ যায় ঢৌ সাগৰৰ। দিনে দিনে দিন গৈ মাহত মিলিব আহি, মাহ আহি শেষ হয় বছৰ বুকুত। কালৰ পুতলা আমি পাতো নতুনৰ মেলা, নতুন ৰহন খানি পুৰণি চকুত। এনেদৰে থাকোঁতেই হঠাতে এদিন আহি কাল পচুৱাই দিব চাকিটি নুমাই। নিচিনা বাটে দি মোক নজনা দেশৰ পিনে নিয়তিয়ে হাত ধৰি নিব আগুৱাই। আকাশৰ জোনবেলি চিৰকাল একেদৰে ওলাব সোমাবনিতে সন্ধিয়া পুৱাত। জহ যাৰ বাৰিষাত বনফুল কুঁহি পাতে নিতৌ নতুন বেশ বিলাব ধৰাত। সংসাৰৰ বেচাকিনা চলিব সদায় একে, মাথো মোৰ দেহা হ'ব অনন্তত লয়। পাহৰণি নৈখনি পজাৰ কাষেদি বৈ দীপ জগতত মোৰ শূন্য পৰিচয়। পাহৰণি নৈখনি পজাৰ কাষেদি বৈ দীপ জগতত মোৰ শূন্য পৰিচয়।